মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যৌন প্ৰজনন, ছেক্সুৱেল ৰিপ্ৰডাকশ্যন, পুংলিংগ আৰু স্ত্ৰীলিংগৰ মিলন, যিটো পুংজননকো আৰু স্ত্ৰীজননকো দুটা বেলেগ বেলেগ একে প্ৰজাতিৰ দুটা বেলেগ বেলেগ জীৱৰ মাজত জননকোষৰ মিলনৰ দ্বাৰা যি প্ৰজনন প্ৰক্ৰিয়া সংঘটিত হয় তাক যৌন প্ৰজনন বোলে। আমি ভালদৰে জানো যে যৌন প্ৰজননৰ যোগেদি এটা নতুন সৃষ্টি দুটা পৃথক ব্যক্তি বিশেষের ওপৰত নিৰ্ভৰ কৰে। বলদ এটাই অকলে দামৰি পোৱালি জগাব নোৱাৰে, সেইদৰে কুকুৰ এজনীয়ে অকলে নতুন পোৱালি জগাবও নোৱাৰে। এই ক্ষেত্ৰত নতুন প্ৰজন্মৰ সৃষ্টি দুটা লিংগ বিশিষ্ট জীৱ অৰ্থাৎ পুংলিংগ আৰু স্ত্ৰীলিংগ দুয়োটাৰে প্ৰয়োজন, পুংলিংগ আৰু স্ত্ৰীলিংগ দুয়োটাৰে প্ৰয়োজন হয়। যৌন প্ৰজননৰ দ্বাৰা প্ৰক্ৰিয়াটোৰ তাৎপৰ্যনো কি, এই প্ৰক্ৰিয়াৰ তাৎপৰ্যনো কি? আমি ইতিমধ্যে আলোচনা কৰি অহা অযৌন প্ৰজননৰ কিবা সীমাবদ্ধতা আছিল নেকি? আমি ইতিমধ্যে যি আলোচনা কৰি আহিছোঁ অযৌন প্ৰজননৰ ক্ষেত্ৰত আমি কিছুমান সমস্যাৰ সন্মুখীন হৈছিলোঁ। তাৰমানে তাত ভিন্নতাৰ কোনো সৃষ্টি হোৱা নাছিল, যাৰ কাৰণে পৰিৱৰ্তিত পাৰিপাৰ্শ্বিকতা জীৱটো জীয়াই থকাৰ সম্ভাৱনা দেখা পোৱা নগৈছিল। এতিয়া আমি সেয়ে যৌন প্ৰজনন প্ৰক্ৰিয়াৰ সম্পৰ্কে আলোচনা কৰিম। যৌন প্ৰজনন প্ৰক্ৰিয়া কি? এটা কোষৰ পৰা দুটা উপত্যকোষৰ সৃষ্টি হোৱা প্ৰক্ৰিয়াটোত ডি এন এ আৰু কোষ অংগাণুসমূহ প্ৰতিলিপিকৰণ হয়। এটা কোষৰ পৰা দুটা উপত্যকোষৰ সৃষ্টি হোৱা প্ৰক্ৰিয়াত ডি এন এ আৰু কোষ অংগাণুসমূহৰ প্ৰতিলিপিকৰণ হয়। ডি এন এ আৰু কোষ অংগাণুসমূহ প্ৰতিলিপিকৰণ, আমি জানো, আমি জনাৰ দৰে ডি এন এৰ প্ৰতিলিপিকৰণত উপত্য ডি এন এডাল হুবহু একে নহয়। ডি এন এ আমি জানো ডি এন এৰ প্ৰতিলিপিকৰণত উপত্য ডি এন এডাল হুবহু একে নহয়। ফলত এনে আহোৱাপূৰ্ণ ডি এন এৰ বাবে জীৱকুলৰ মাজত বহিৰ্দৃশ্যতাৰ প্ৰভাৱ পৰে আৰু এনে আহোৱাৰ বাবে জীৱকুলৰ মাজত বহিৰ্দৃশ্যতাৰ প্ৰভাৱ পৰে। জীৱকুলৰ কোনোৱে এই বহিৰ্দৃশ্যতাৰ পৰা হাত সাৰিব নোৱাৰে, সেইকাৰণে পিতৃ মাতৃৰ নিচিনা হাইলা সতি সন্ততি বা এতিয়ালৈকে যিমান মানুহ হৈছে প্ৰতিজন মানুহৰ আঙুলিৰ চাপ বেলেগ, লাওখোলাৰ গঠন বেলেগ, চকুৰ মণিৰ গঠন বেলেগ হয়। এই পাৰ্থক্যটো কি হয়? এই ডি এন এৰ প্ৰতিলিপিকৰণত পাৰ্থক্য এটা আহে, সেই পাৰ্থক্যৰ বাবে ডি এন এৰ অনুৰ গঠনটো বেলেগ হয়, যাৰ বাবে এই অংগাণুবিলাকৰ গঠন বেলেগ হয়। জীৱকুলৰ কোনোৱে এই বহিৰ্দৃশ্যতাৰ প্ৰভাৱৰ পৰা হাত সাৰিব নোৱাৰে, সেয়ে আমি মন কৰিব লাগে যে যদিহে জীৱ সৃষ্টি যৌন প্ৰজননৰ যোগেদি সংঘটিত হয় তেতিয়া জীৱবিলাকৰ মাজত আৰু বেছি বহিৰ্দৃশ্যতা দেখা পোৱা যাব। জীৱবিলাকৰ মাজত যৌন প্ৰজনন হ'লে আৰু বেছি বহিৰ্দৃশ্যতা আমি পৰিলক্ষিত কৰিব পাৰিম। ডি এন এৰ প্ৰতিলিপি কৰণ প্ৰক্ৰিয়া নিখুঁত নহ'লে নতুন প্ৰজন্মৰ মাজত কিছু ধীৰ গতিত বহিৰ্দৃশ্যতা পৰিলক্ষিত হয়, লাহে লাহে কিছুমান বহিৰ্দৃশ্যতা। যদিহে ডি এন এৰ প্ৰতিলিপিকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ নিখুঁত নহয় তেতিয়া সৃষ্টি হোৱা উপত্য ডি এন এবিলাকে কোষৰ বিপাকীয় কাৰ্য সঠিকভাৱে কৰিব নোৱাৰে আৰু কোষৰ মৃত্যু ঘটে। যেতিয়া ডি এন এৰ প্ৰতিলিপিকৰণটো সম্পূৰ্ণ সঠিকভাৱে নহয় তেতিয়া সঠিকভাৱে কাম কৰিব নোৱাৰি কোষটো মৃত্যু ঘটিব পাৰে। তেনেহ'লে কি প্ৰক্ৰিয়াৰে এই বহিৰ্দৃশ্যতাৰ ধাৰা খৰতকীয়াকৈ হয়? কি প্ৰক্ৰিয়াৰেনো এই বহিৰ্দৃশ্যতাৰ ধাৰাটো খৰতকীয়াকৈ হ'ব পাৰে? নতুনকৈ সৃষ্টি হোৱা প্ৰত্যেকটো বহিৰ্দৃশ্যতা ডি এন এৰ প্ৰতিলিপিৰ বাবেই হয়, মানে প্ৰতিটো বহিৰ্দৃশ্যতা ডি এন এৰ প্ৰতিলিপিৰ বাবেই হয়। নতুনকৈ সৃষ্টি হোৱা প্ৰত্যেকটো বহিৰ্দৃশ্য ডি এন এৰ প্ৰতিলিপি, যিটো ইতিমধ্যে আগৰ প্ৰজন্মত সৃষ্টি হোৱা বহিৰ্দৃশ্যতা দুটা কিছু পৃথকভাৱে দুটা উত্তৰৰ পৰা আহে, মানে আগৰ প্ৰজন্মতো যিটো বহিৰ্দৃশ্যতা আছিল তাই সেইটো কিছু পৰিমাণে আহে। যিহেতু এই সকলোবিলাক বহিৰ্দৃশ্যতা জীৱৰ
জীৱিত জীৱৰ ক্ষেত্ৰতহে পৰিলক্ষিত হয়। সেয়েহে আমি নিশ্চয়কৈ ক'ব পাৰোঁ যে এনে বহিৰ্দৃশ্যতাৰ কোনো বেয়া প্ৰভাৱ নাই, এনে বহিৰ্দৃশ্যতাৰ মাজত কোনো বেয়া প্ৰভাৱ নাথাকে। দুই বা ততোধিক পৃথক জীৱৰ পৰা গোট খোৱা বহিৰ্দৃশ্যতাই, দুই বা ততোধিক জীৱৰ মাজৰ পৰা গোট খোৱা বহিৰ্দৃশ্যতাই আকৌ নতুন এটা বহিৰ্দৃশ্যতাৰ সৃষ্টি কৰে। এনেকুৱা কেইবাটাও বহিৰ্দৃশ্যতা লগ হৈ আকৌ নতুন এটা বহিৰ্দৃশ্যতাৰ সৃষ্টি কৰে। এনে প্ৰত্যেকটো সংযোজনেই নতুনত্ব বিশিষ্ট হয়, কাৰণ ইয়াত দুটা বেলেগ বেলেগ জীৱ জড়িত হৈ থাকে। বহিৰ্দৃশ্যতাপূৰ্ণ হয় কাৰণ ইয়াত দুটা বেলেগ বেলেগ জীৱ সদায় জড়িত হৈ থাকে। এই প্ৰজনন প্ৰক্ৰিয়াটোত দুটা বেলেগ বেলেগ ব্যক্তিৰ ডি এন এ লগ লাগে আহি। যৌন প্ৰজনন প্ৰক্ৰিয়াৰে বংশ বিস্তাৰ হ'লে দুটা বেলেগ বেলেগ জীৱৰ ডি এন এৰ একত্ৰিতকৰণ হয়। দুটা বেলেগ বেলেগ ডি এন এৰ কি হয়? একত্ৰিতকৰণ হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে চেনেলত গৈ প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে চেনেলত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।